নকলৰ পৰা সাৱধান হওক। গেলা গৰমত দেহা হাত পেলাবলৈ শীতল পানীয় মুখত দিয়াৰ পূৰ্বে পৰীক্ষা কৰক বটলৰ লেবেল। অন্যথা আপোনাৰ পেটত সোমাব নকল পানী। দিল্লীৰ পৰা চলিছে নকল শীতল পানীয়ৰ বেহা। নাম দিছে যোৰহাটৰ মহাবীৰ ফুড ইণ্ডাষ্ট্ৰিজে প্ৰস্তুত কৰা জনপ্ৰিয় ব্ৰেণ্ড ছান ফাণ্ডা। মহাবীৰ ফুড ইণ্ডাষ্ট্ৰিজে নাম, ঠিকনা, ইমেইল আৰু ফোন নম্বৰ ব্যৱহাৰ কৰি দিল্লীৰ দুই নম্বৰী বেপাৰীয়ে প্ৰস্তুত কৰিছে নকল শীতল পানী। পাছে দিল্লীৰ পৰা অনা 2000 কাৰ্টন নকল শীতল পানীয় মজুত ৰাখি বিপদত পৰিল সৰুপথাৰৰ নাওজানৰ ব্যৱসায়ী সুমন দাস। আমাৰ যিটো ছান ফাণ্ডাৰ লেবেল, সেই লেবেলটো সিহঁতি লগাই পেলাই আমাৰ কোম্পানী বদনাম কৰিবৰ কাৰণে সিহঁতি ইয়াত নাওজান সুমন দাসে মালটো বাহিৰৰ পৰা আনি বিক্ৰী কৰিছে। আৰু তেতিয়াতো বদনামটো আমাৰ ওপৰতে পৰিব। সিহঁতি মালটো এতিয়া কেনেকৈ বনাইছে, কি কৰিছে, সেইটোতো আমি কোনো দেখা নাই, হেৰি নকৰে। পাছে তাৰ পাছতো সুমন দাস কনফিডেণ্ট, পাক্কা ৰচিদ দেখুৱাই বৈধ উপায়েৰে শীতল পানীয়খিনি কিনি অনা বুলি জনালে সুমন দাস। দিল্লীৰ পৰা অনাৰ পিছত মালটো এই সিহঁতি মানে কোনো গোলাঘাটৰ এজেঞ্চিৰ লগত মেচ হৈছে, তাহাঁতৰ কাৰণে মানে গোদামৰ পৰা মালটো চিজ কৰিছে। তা আমি পাক্কা বিলত মাল আনিছোঁ, তাৰপিছত এইটো বিলটোতো আমাৰ এইটো বিল আছে অলৰেডি, এইটো বিল অলৰেডি আছে, সেইকাৰণে মানে আমাৰ মালটো এতিয়া পুলিচ কাষ্টডিত আছে। কিন্তু যোৰহাটৰ প্ৰতিষ্ঠানৰ জনপ্ৰিয় ছান ফাণ্ডা দিল্লীৰ পৰা কিনি অনা সুমন দাসৰ কথা সমূলে বিশ্বাস কৰা নাই মহাবীৰ ফুড ইণ্ডাষ্ট্ৰিজৰ গৰাকীয়ে। নম্বৰটো দিছে আমাৰ, তেতিয়া বেয়াই বস্তু পঠাব না। এটা পাৰ্টি খালি নাওজানে পাইছোঁ, আৰু বি নৰ্থ ইষ্টে চব জেগাৰ আছে না, তোৰ মালটো কোন জেগাৰ বি পঠাব পাৰে, আৰু অল ইণ্ডিয়াৰে কোন জেগাৰ বি মাল দিছে আমাৰ ব্ৰাণ্ডৰ। কেৱল সৰুপথাৰতে যদি 2000 কাৰ্টন নকল শীতল পানীয় জব্দ হৈছে, তেন্তে ৰাজ্যৰ আন প্ৰান্তৰ বজাৰত কেনেধৰণৰ কল্ড ড্ৰিংকছ কিনি খাব লগা হৈছে আপুনি? গতিকে গৰমত কল্ড ড্ৰিংকছ কিনি গিলাৰ আগতে পৰীক্ষা কৰক বটলৰ লেবেল। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।